আছে মই গালি পাইছো কেলে গালি আই হেট ইউ মতে কি বেয়া পাই কেলে গালি পাইছে তাই মই পহালাই পদংক কইছে মই কখন কেলে গাছলি এ মানটো কেলে গাছলি এ মানটো কেলে গাছলি লাই দেন পাউ দুদিন আছে পাকিস্তান চীনা বাছি হইব লাগিব আপোনাৰ দমহ আছে মোৰ নাই সবজি টবজি দাম বহা দিব লাগে খেতি কৰিবলৈ আমাক খাছা দিব লাগে হিমন্ত বিশ্ব শৰ্মাৰ ইজ্জত আছে লাজ লাগিব লাগিছিল সেৱক কৈছ আমাৰ ঘৰখন আহি চাই দিওঁ ইমান সময় সুবিধা লাগে আজি মই বিকাই লাগে আমি বিকাই গ'ল অঁ আপুনি বিশ্বাস কৰিব নি 52 বিঘা মাটি মালে বুলি আপুনি বিশ্বাস কৰিব না তুমি যেটা আজি গাড়ী যে হেৰি কৰিছা ৰাস্তাত পঠাই দিছা কিয় কানে কি খং হৈছে মই গাড়ী চলাই ঘৰখন ধুনীয়াকৈ চলাই থাকো বাবাকো কেতিয়াবা 10-20 টকা সহায় কৰো বাবাই নিজৰ মাটি বাউণ্ডৰীটো মুঠতে ক্লিয়াৰ কৰি দিছে খেতি পথাৰ ধান খেতি কৰে বালে একো নকয় এতিয়া ধান খেতি কৰে নেবু পইচা নাপায় আন্তঃৰাষ্ট্ৰীয় 16 তাৰিখৰ পৰা খুলি দিম বুলি কৈছিলে 16 তাৰিখৰ পৰা বাহিৰৰ গাড়ীবোৰ খুলি দিছে আমাক খুলি দিয়া নাই আমাক কলিয়া নাই সরকারে কইছে সরকারলক এটু কখন কেনে গেছলি এ মানটো কেনে গেছলি এটা কথা হল কি আছলাই দেন পহাখনা নাই কা কারণে এ মানটো ব্ল্যাক কৰি আছ কেনে গেছলি নাই তো এনেকে ছিল ঠিক আমি দুখিয়া দিয়া এ মানটো কেনে গেছলি আ আজি মাটি খাই থাকিম যাছন খাজানা দিব পালা আ তুমি এসে ম গালি পাইছ কেলে গালি আই হেট ইউ মতে কি বেয়া পাইছ কেলে গালি পাইছ তাই ম পহালাই পদংক কইছে হিমন্ত বিশ্ব শর্মা হ্যাঁ কেলে তাই কংগ্রেসৰ দিনৰ যেতে আছিলা ম পহা স্কুলখন বন্ধ কৰি দিছিল खेती पथार लगे खेती पथार खेती पथार लाइट तो बंध लगे सीएम कमाले कि कष्ट एसा कम मूल्य चार दस पैसा दिए मोर देता सख्या सी एम ए दस पैसा निदे मोक गाड़ी खुल दी लगे गाड़ी खुल दी लगे লজি টবজি দাম বহা দিব লাগে খেতি কৰিবলৈ আমাক খাছা দিব লাগে আজি বাবাৰ মত মই এ বুঢ়া মানুহ কেলে পাপ লৈছো চিএমক কি কবা তুমি চিএমক চিএমক কৈছো আমাৰ ঘৰখন আহি চাই দিওঁ ইমান সময় সুবিধা লাগে আজি মই বিকাই লাগে আমি বিকাই গ'ল নহয় আমি বিজেপি চৰকাৰ মাটি দুকটা হৈ কথা তিনিকটা দি দিওঁ বিজেপি চৰকাৰ বিজেপি চৰকাৰ মিলাল চকা বুলি যায় ঘৰত লাল চকা হে মানুহটো আজি মোৰ ঘৰৰ কথা ভাবিব লাগে নে আজি বাবা কি এশ বিশ টকীয়া হাফ পেলা ভাল নহয় দেই বিজেপি চকা বিজি পাৰে বিজেপি চকা আহিছে কোনোবা চকা ভাল নহয় নেকি ফাল্টু চকা কেলে পাৰে কৰোণা চৰোণা উলিয়াই পেলাই আমাৰ দুখীয়া মানুহবোৰ মাৰিছে কৰোণা মিছা নাজানো অঁ এই কৰোণা সঁচা মিছা নাজানো কেনেদৰে যিটো প্ৰটকল মানি আছে আজি কোচবিহাৰ পৰা গাড়ী এখন আহি গোলাঘাট পাই গৈছে কোনো চেকিং নাই কোনো কিবা নাই কিন্তু আজি আমাৰ গাড়ীখন কাকৰডোঙা পাৰ হ'ব নোৱাৰ আজি বাইকখন লৈ কাকৰডোঙা পাৰ হ'ব নোৱাৰ আজি মোৰ গাড়ী এখন ট্ৰেভেলাৰ এ জিঅ' ওৱান বি চি 5366 এই গাড়ীখন মই কাকৰডোঙা পাৰ হৈ যাব নোৱাৰ এই গাড়ীখন যায় নহওক এতিয়া বৰ্তমান মোৰ হাতত আছে মোৰ গাড়ী এই গাড়ীখন মই পাৰ হৈ যাব ন মোক মাটি থাকিব কুঁৱেচাম মাৰিব ন এই হিমন্ত বিশ্ব শৰ্মা যদি ইজ্জত আছে লাজ লাগিব লাগিছিলে এই মানুহটো 52 বিঘা মাটি থাকি তাহল পিন্ধি আহিব লাগে এই মানুহটো 52 বিঘা মাটি থাকি আজি তাহল পিন্ধি এই ফালে দেখাওক এই ফালে দেখাওক আপুনি অসমীয়া পাও দুদিন আছে পাকিস্তান চীনা বাছি হইব লাগিব আপোনাৰ দৰমহা আছে মোৰ নাই দেই গাড়ী জ্বলাই দিব কাইলৈ মই চাই বুটলি লৈ যাম কিন্তু আপুনি দৰমহা পাই লাগিব মই হাজিৰা নাপাওঁ হৈছে।